এভৰিৱান মই পমি পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু লগতে ফেচবুক পেজটোৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ আৰু আজিৰ বতৰটো একেবাৰে সেমেকা বতৰ অকণমান আপোনালোকক দেখুৱাই দিছোঁ এয়া চাওক একেবাৰে ৰ'দ নাই বুলি ক'ব পাৰি মানে আজি ৰ'দ নোলালে মানে ঠাণ্ডা হয়তো আজিৰ পৰা নমাব চাগে ঠাণ্ডাটো হৈছে অকণমান কিন্তু হয়তো বাঢ়িব চাগে ঠাণ্ডাটো যিহেতু ডিচেম্বৰ মাহ আহিব হ'লেহিয়ে আৰু বতৰটোৰ দৰে আজি আমাৰ ঘৰখনো সেমেকি আছে যিহেতু ভণ্টিও গুচি গ'ল আৰু টিকলিজনীও গুচি গ'ল সেয়েহে আমাৰ ঘৰখনো আজি সেমেকা হৈ আছে যোৱাকালিয়ে সিহঁত গ'ল আবেলি গুচি গ'ল আৰু এতিয়া আজিৰ ভিডিঅ'টো অকণমান বিশেষ হ'ব গৈ আছে যিহেতু মহিলাসকল আৰু ছোৱালীসকলৰ বাবে একেবাৰে বিশেষ হ'ব গৈ আছে যিটো আমাৰ মহিলা বা ছোৱালীসকলৰ ইম্পৰ্টেণ্ট বস্তু যিটো ফাউণ্ডেশ্যন আজিকালি নহ'লে নচলেই বুলি ক'ব পাৰি তো সেই ফাউণ্ডেশ্যনটো আজি মই ঘৰতে বনাই দেখুৱাম আপোনালোকক মাত্ৰ দুটা বস্তু লাগিব যিটো হয়তো আপোনালোকৰ সকলোৰে ঘৰত থাকে এই দুটা বস্তুৰে আপোনালোকক মই ফাউণ্ডেশ্যনটো বনাই দেখুৱাম তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আজিৰ দুপৰীয়াৰ সাজত কি বনাই আছোঁ আপোনালোকক অকণমান দেখুৱাই দিম তাৰ কাৰণে ভিডিঅ'টো চাই থাকিব ব'লক তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকে তেনেহ'লে ব'লক আৰম্ভ কৰোঁ কাৱৈ মাছ ভাজি আছোঁ কাৱৈ মাছ মানে লৈছিলে অলপ বেছিকৈ লৈছিলে আগতে এদিন খালোঁ আৰু এইকেইটা ৰখি গৈছিলে এইকেইটা আজি খাম আৰু লগতে আছে মধুসোলেং টেঙাটো খাই বহুতেই ভাল পায় ময়ো ভাল পাওঁ মাজে মাজে খাবলৈ মন যায় এনেকৈ কাৱৈ মাছৰ লগত টেঙা আঞ্জা খাই ভাল লাগে এয়া মাছ ভজা হৈ গ'ল আৰু এইফালে মধুসোলেংখিনি কাটি ল'লোঁ আৰু এইফালে আলু দুটা বইল কৰি লৈছোঁ বহুতে আলু নিদিয়ে মই কেতিয়াবা নিদিয়াকৈ বনাওঁ বাৰু আৰু এয়া মাছ ভজা তেল ৰখি গৈছিলে তাতে পাঁচফোৰণ কেইটামান দি ল'লোঁ পাঁচফোৰণকেইটা অকণমান ৰঙা হ'বলৈ দিলোঁ আৰু এতিয়া মধুসোলেংখিনি দি ল'লোঁ আৰু মধুসোলেংখিনি অকণমান হালধি আৰু জোখৰ পৰিমাণৰ নিমখ দি ল'ম আৰু ভালদৰে অকণমান লৰাই দিম একেবাৰে বনাবলৈ সহজ হয় আৰু বহুত সোনকালেও হৈ যায় যিহেতু সিজোতে বেছি সময় নালাগে মধুসোলেংটো কেৰাহীত দিয়াৰ লগে লগে গলি যায় আৰু খাবলৈ কিন্তু বহুতেই ধুনীয়া হয় আৰু এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিলোঁ এয়া মধুসোলেং সিজি গ'ল আৰু এতিয়া বইল কৰি থোৱা আলুখিনি অকণমান সেনেকৈ পেলাই দি ল'লোঁ আৰু দি লৈ অকণমান ভাজি ল'ম গোটেইখিনি টেঙা যদি অকণমান খাবলৈ মানে বেছি টেঙা হ'লে বেয়া পায় তেনেহ'লে অকণমান জলকীয়া দি দিব পাৰে জলকীয়াটোৱে টেঙাটো কাটি দিব আৰু এতিয়া এইখিনি আলুখিনি ভজা হৈ গৈছে ধুনীয়াকৈ অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিলোঁ আৰু এয়া হৈ গৈছে ৰেডি মানে গোটেইখিনি মিলি গৈছে আৰু এতিয়া জোখৰ পৰিমাণৰ পানী দি ল'ম পানীটো আপোনালোকে নিজৰ অনুসৰি দিব পাৰে যিমানৰ কাৰণে লাগে আৰু কেতিয়াবা যদি বেছি পনীয়া হৈ যোৱা নিচিনা পায় আপোনালোকে পিঠাগুড়ি দি ল'ব পাৰে তাতে পিঠাগুড়ি কেইটামান দি ল'লে তাৰ সোৱাদটো আৰু অকণমান বাঢ়ি যায় মাছকেইটা দিয়া দেখুওৱা নহ'ল আপোনালোকক কিন্তু এয়া আঞ্জা ৰেডি হৈ গ'ল মধুসোলেঙৰ মানে মোৰ মোবাইলটো সেইখিনি সময়তে ছুইচ অফ হৈ গৈছিল সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ আৰু এতিয়া এয়া মাছ ভজা মানে মধুসোলেঙৰে মাছৰ টেঙা আঞ্জা ৰেডি আৰু এইফালে বেঙেনা ফ্ৰাই কৰি আছোঁ এইকেইটা ঘৰৰে বেঙেনা হয় ঘৰৰ গছতে লাগিছিলে আৰু এনেকৈ মায়ে মানে ঘৰত কিবা কিবি সৰু সুৰাকৈ চব্জি ওলাই থাকে বাৰু কেইটামান ভাজা হৈ গৈছে আৰু কেইটামান ভাজি আছোঁ এইয়া বেঙেনা মায়ে লগোৱা হয় মানে সৰু সৰু বগা বেঙেনা এনেকৈ মাজে মাজে মানে ওলাই থাকিলে ঘৰতে চব্জিখন ভাল হয় আৰু এতিয়া যাওঁ ফাউণ্ডেশ্যনটো বনোৱাৰ ফালে আৰু ব'লক এতিয়া ফাউণ্ডেশ্যনটো বনাওঁ আৰু তাৰ আগতে বস্তুকেইটা যোগাৰ কৰি লওঁ তাৰ কাৰণে যাওঁ ভিতৰলৈ ফাউণ্ডেশ্যনখিনি বনোৱাৰ কাৰণে এটা খালী টেমা লাগিব এইটো চাওক মই ক্ৰীমৰ টেমা এটা লৈ লৈছোঁ এইটোত ক্ৰীম শেষ হৈ গৈছে আৰু এনেকুৱা টেমা এটা লাগিব আৰু লগতে আমি ব্যৱহাৰ কৰিম যিকোনো ছানস্ক্ৰীণ মই এইটো নিউট্ৰিগ্ল'ৰ এইটো আপোনালোকক দেখুৱাই দিছোঁ ছানস্ক্ৰীণ লৈছোঁ আপোনালোকে ছানস্ক্ৰীণ যিকোনো ল'ব পাৰে এতিয়া আমি ছানস্ক্ৰীণ যিমানটো পৰিমাণৰ বনাম সেইটো হিচাপত লৈ ল'ম আপোনালোকে যদি বেছি পৰিমাণে বনাব তেনেহ'লে বেছিকৈ ল'ব
আৰু নেক্সট বস্তুটো ল'ম আমি কম্পেক্ট পাউডাৰ। কম্পেক্ট পাউডাৰো আপোনালোকে নিজৰ শ্বেড অনুসৰি লৈ ল'ব। যোনটো শ্বেড আপোনালোকে ব্যৱহাৰ কৰে সেইটো লৈ ল'ব আৰু ইয়াক এনেকৈ স্ক্ৰেচ কৰি অকণমান দি যাব। অকণমান দিয়াৰ পিছত এইখিনি ভালদৰে মিলাই ল'ব। এইটো দেখিব পাৰিছে কেনেকুৱা এটা টেক্সচাৰ ৰেডি হৈ গৈছে, মানে একদম দোকানত কিনাৰ দৰে মানে ফাউণ্ডেশ্যন ৰেডি হৈছে। আৰু অকণমান মিলাব লাগিব, আপোনালোকে যিমানটো মিলাব সেইটো তিমানেই স্মুথ আহিব। আৰু যদি অকণমান ডাঠ নিচিনা হৈ যোৱা নিচিনা পায় তেনেহ'লে আপুনি ছানস্ক্ৰীন আৰু অকণমান ব্যৱহাৰ কৰিব পাৰে। মানে যিটোত বনাই সেইটো যদি অকণমান সৰু টেমা হয় বেছি ভাল হয়। যিহেতু আমি বেছিকৈ বনাই নাৰাখোঁ, অকণমানেই বনাওঁ। এনেই আপোনালোকে ষ্ট'ৰ কৰি ৰাখি দিব পাৰে বনাই পেলাই, কিন্তু মই এতিয়া যিহেতু আপোনালোকক বনাই দেখুৱাইছোঁ সেইটো কাৰণে একেবাৰে কম পৰিমাণত বনাইছোঁ। এইটো চাওক, টেক্সচাৰটো মই আকৌ এবাৰ দেখুৱাই দিছোঁ আৰু আপোনালোকক এপ্লাই কৰিও মই দেখুৱাই দিম। এইটো আমাৰ ফাউণ্ডেশ্যনটো ৰেডি হৈ গৈছে। এতিয়া মই এপ্লাই কৰি দেখুৱাম হাতত আৰু মুখত দুয়োটাতে কৰি দেখুৱাম। আৰু এতিয়া মই এপ্লাই কৰি দেখুৱাম আপোনালোকক। এই চাওক, হাতখনত বৰ্তমান মই একো লগোৱা নাই, অকল মইশ্চাৰাইজাৰ লগোৱা হৈ আছে। আৰু এতিয়া মই যোনটো কম্পেক্ট বনাইছোঁ এইটোৰ পৰা অকণমান ল'ম। এইটো আপোনালোকক এপ্লাই কৰি দেখুৱাইছোঁ। এইটো চাওক, আঙুলিকেইটাত নাই লগোৱা, আঙুলিকেইটাৰ চাব পাৰে। আৰু এইখিনিত মই লগাইছোঁ, তো তাৰ আপুনি ডিফাৰেঞ্চটো নিজেই গম পাব কিমান ডিফাৰেঞ্চ আহিছে। এইখিনি অংশত মই নাই লগোৱা আৰু এইখিনিত মই এতিয়া বনোৱা ফাউণ্ডেশ্যনটো লগাইছোঁ। মই মুখখনতো এপ্লাই কৰি দেখুৱাম আপোনালোকক। এতিয়া মই এইটো মইশ্চাৰাইজাৰ লগাই থৈছোঁ, বাকী একো লগোৱা নাই। আপোনালোকক দেখুৱাই আছোঁ এইটো লগোৱাৰ পিছত কেনেকুৱা হয়। I'm totally vibing. It's true what they say. It's all about timing. I'm doing okay. For the first time in a while, can't help but love my style. Just caught in the feeling. So much glitter, you can't forget her. A superstar, like ooh. We just get better. Our dreams get bigger, and we won't stop. Like ooh. Hey, you've come this far, so dance till the sunrise and throw the confetti. এতিয়া আপোনালোকে চাব পাৰে, আপোনালোকক মই দেখুৱাই দিছোঁ কেনেকুৱা হৈ গৈছে। একদম কিনা মানে যোনটো আপোনালোকে কিনা ফাউণ্ডেশ্যনটো ব্যৱহাৰ কৰে তাৰ দৰেই আপোনালোকে ফিনিচিংটো পাব। চাওক, আপোনালোকক দেখুৱাই দিছোঁ মই। এইখিনি অংশত মই লগাইছোঁ, এইখিনি নাই লগোৱা। আপোনালোকে তাৰ পাৰ্থক্যটো একেবাৰে ধৰিবই পাৰিছে চাগে। তো এনেদৰে আপোনালোকে ঘৰতে বনাই ট্ৰাই কৰিব পাৰে। আপোনালোকে কেতিয়াবা যদি আপোনালোকৰ ফাউণ্ডেশ্যন শেষ হৈ যায়, ঘৰতে আপোনালোকে এনেদৰে কম খৰচতে ফাউণ্ডেশ্যনটো দৌৰাদৌৰিকৈ হ'লেও বনাই ল'ব পাৰিব। একেবাৰে কম সময়তে বনাব পাৰিব। আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভাল লাগিল যদি লাইক এটা কৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত। বাই বাই।